নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল শিক্ষা সেতু এপ্লিকেশ্যনৰ জৰিয়তে অনলাইন ছুটী লোৱা সম্পৰ্কে এটি বিশেষ খবৰ আহিছে আৰু আমাৰ দৰমহাৰ লগত শিক্ষা সেতু এপ্লিকেশ্যনৰ যি অনলাইন ছুটী ছুটীৰ লিংক সম্পৰ্কে এটি বিশেষ খবৰ আহিছে ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ডিটেইলছ ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে আপোনালোকে সুধি আছিলে যে কি আমাৰ অনলাইন যি চুটি চুটিৰ লগত আমাৰ দৰমহাৰ লিংক কেতিয়া কৰা হ'ব আৰু সেই বিষয়ে এখন বিশেষ চিঠি আহিছে এই চিঠিখনৰ কথা আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম এতিয়াৰ পৰা আমাৰ দৰমহাৰ লগত শিক্ষা সেতুৰ যি ছুটী ছুটীৰ লিংক হ'ব আৰু ইয়াৰ জৰিয়তে দৰমহা আমাৰ অনলাইন কাঠ খাব আহকচোন সেই চিঠিখনৰ বিষয়ে ডিটেইলছ জানিবৰ কাৰণে চেষ্টা কৰোঁ ছাৰ বাইদেউসকল এইখন হৈছে গভাৰ্মেণ্ট অফ আছাম ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি আৰু এই চিঠিখন প্ৰত্যেকখন জিলাৰে ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী ইডুকেশ্যন অফিচাৰ প্ৰত্যেকখন জিলাৰে এই ইনস্পেক্টৰ অফ স্কুল প্ৰত্যেকখন জিলাৰে ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰ আৰু প্ৰত্যেকখন জিলাৰে ডিষ্ট্ৰিক্ট ইন এই ডেপুটি ইনস্পেক্টৰ অফ স্কুলসকলৰ স্কুলসকললৈকে আহিছে আৰু এই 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 চিঠিখনৰ বিষয়বস্তুটো হৈছে ৰিগাৰ্ডিং ইমপ্লিমেণ্টেশ্যন অফ লিফ্ট মেনেজমেণ্ট ছিষ্টেম ফৰ টিচাৰ ইন শিক্ষা হে টো ইয়াতে চাওক কি কোৱা হৈছে সৰু চিঠি কিন্তু চিঠিখনৰ বিষয়বস্তুটো যথেষ্ট গুৰুত্বপূৰ্ণ ইয়াতে চাওক উইথ ৰেফাৰেঞ্চ টু দ্যা এব'ভ চাবজেক্ট চাইটেড এব'ভ ইট ইজ টু ইনফৰ্ম ইউ ডেট ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন গভ অফ আছাম হেজ অলৰেডি ইমপ্লিমেণ্টেড দি শিক্ষা হে টু এপ এক্ৰছ দি ষ্টেট টু কেপচাৰ দি এটেণ্ডেঞ্চ অফ টিচাৰ এণ্ড ষ্টুডেণ্টচ নাও দি লিভ মেনেজমেণ্ট চিষ্টেম হেভ বিন ইনকম্পেটেড শিক্ষা সেতু প'ৰ্টেল ফ্ৰম ওৱান টু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ এক দুই দুই হাজাৰ এই দুহেজাৰ চৌব্বিছ তাৰিখৰ পৰা অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ এক তাৰিখৰ পৰা কি কৰা হ'ব এই যিটো ছিষ্টেম আমাৰ যিটো ছুটিৰ যিটো ব্যৱস্থা ব্যৱস্থাটো কি কৰা হ'ব ইমপ্লিমেণ্ট কৰা হ'ব অৰ্থাৎ ইয়াৰ আগতে ছুটিৰ যিখিনি লোৱা হৈছিলে সেইখিনি এই মানে কৈ থকা হৈছিলে বিভিন্ন ধৰণৰ ব্যৱস্থাখিনি ইমপ্লিমেণ্ট কৰা হৈছিলে কিন্তু এক দুই দুহেজাৰ চৌবিছ তাৰিখৰ পৰা ছুটিবিলাক এই ব্যৱস্থাটোৰ জৰিয়তে লিংক কৰা হ'ব উই আৰ হেভ আই ৰিকুৱেষ্টেড টু ইনফৰ্মি টিচাৰ ৰিগাৰ্ডিং অনলাইন লীভ মেনেজমেণ্ট ছিষ্টেম এণ্ড মেক ইট কম্পালচৰি টু ইউজ অনলি দিছ প'ৰ্টেল ফৰ এপ্লাইিং এণ্ড চেংচনিং লীভ এট দি এপ্ৰোভিং এপ্ৰোপ্ৰিয়েট লীভ অৰ্থাৎ এতিয়াৰ পৰা ছুটি ল'ব লাগিলে আপোনালোকে কি ক কৰিব লাগিব অনলাইনহে ল'ব লাগিব ইয়াৰ আগতে ধৰা হ'ল ছুটি ল'ব লাগিলে কোনোবাই হয়তো অনলাইন লৈছিল কোনোবাই অনলাইন লোৱা নাছিল তেনেকুৱা ধৰণৰ কথা হৈ আছিলে কিন্তু এতিয়াৰ পৰা অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ এক তাৰিখৰ পৰা আপোনালোকে ছুটী ল'ব লাগিলে আপোনালোকৰ অফলাইন ছুটী একচেপ্ট নহ'ব অনলাইন ছুটী ল'ব লাগিব গতিকে শিক্ষা সেইটো এপ্লিকেশ্যনৰ জৰিয়তে ছুটী লোৱাৰ যিটো ব্যৱস্থা ব্যৱস্থাটো এতিয়া এপ্লিকেবল হ'ল ফেব্ৰুৱাৰী মাহৰ এক তাৰিখৰ পৰা এইটো এপ্লিকেবল হৈছে এতিয়াৰ পৰা ছুটি ল'ব লাগিলে আপোনালোকে কি কৰিব লাগিব অনলাইন ছুটীহে ল'ব লাগিব গতিকে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আৰু অনলাইন ছুটী লোৱাৰ ব্যৱস্থাটো এপ্লিকেবল হ'ল মানে তাত যিহেতু আপুনি ছুটি ল'লে সেইটো সম্পূৰ্ণ অনলাইন ব্যৱস্থা তাত ষ্ট'ৰ হৈ থাকিব আগতে চিয়েল ল'লে আপুনি হয়তো চিয়েল লৈ উঠিও বাৰ দিনৰ পিছত এই তেৰ দিন চৈধ্য দিনো হয়তো চিয়েল ল'ব পাৰিছিলে কাৰণ স্কুলৰ অফলাইন অফলাইন চিয়েলৰ ব্যৱস্থাটো আছিলে এতিয়া যিহেতু এই দহদিন আপুনি বাৰ দিন চিয়েল পায় বাৰ দিন চিয়েলৰ পিছত যদি চিয়েল ল'বলগীয়া হয় সেইটো হয়তো অট'মেটিকেলি আৰ্ন লিপলৈকে কনভাৰ্ট হৈ যাব বা তেনেকুৱা ধৰণৰ ছিষ্টেম পৰৱৰ্তী পৰ্যায়ত আহিব গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ ভিডিঅ'টো যদি এই কথাখিনি জনালোঁ প্ৰত্যেকজন শিক্ষক ছাৰ বাইদেউৰ কাৰণে যিহেতু অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব বা তেওঁলোকৰ সকলোৰে কাৰণে যিহেতু এইটো প্ৰয়োজনীয় হ'ব আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব যাতে সকলো শিক্ষক ছাৰ বাইদেউৰ কথাখিনি গম পায় আৰু তেওঁলোকে তেওঁলোকৰ ছুটিৰ কাৰণে প্ৰয়োজনীয় যিখিনি ব্যৱস্থা ব্যৱস্থাখিনি যাতে তেওঁলোকে কৰিব পাৰে ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চ্যানেলটির জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও কৰিবৰ কারণে চেষ্টা করুন আপুনি যদি আজ প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্রহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিকন প্রেস কৰি থাকব